ঠিক আছে, পালানে? নাই, তুমি টেনশ্যনত আছাতো, 10টা কাম থাকে, গাড়ী যাব লাগে, গাড়ী পাব লাগে। তুমি ৰছী এডাল বান্ধি পেলাই নহয় পাই যে ৰছী ফিল্ম ডাইৰেক্টৰবিলাকে ইউজ কৰে যে, ডিঙিটো লমাই থৈ দিলে তোমাৰ কাৰণে বৰ ভাল।
আপুনি চাপৰি নামিব এনে চাপৰি নামি যাব চব অদব চাপৰি পটৰে অদব চাপৰি পটৰে গিয়াম পাগি জন্ম যতেই নহওক ততে আৰু হৈ গ'ল এক ছেকেণ্ড হৈ গ'ল খুচুৰা নাই খুচুৰা নাই খুচুৰা আৰু ভালনে আপোনাৰ চিনি পাইছেনে নাই বৰ ভাল বৰ ভাল ৰ'ব হয় হয় নাই নাই খুচুৰা ৰ'বা চাই লওঁ দেই ৰ'বা